Hey guys, welcome back to my channel. Aaj pura ek mahor episode video disu, so extremely sorry. Etiar pramo jiman paru kiman consistent thakim. Bohute besi exams asile aur kaam asile, so moi upload korbo para nasilu. But anyways, last video tu apnalog moi loi goisilu Organ Pipes National Park. Tar pisot ami goisilu ekhon horu suburb jole Kynetown naam hoy tar. Aru tar pisot ami bhabilu je suburb khon ola furu aru hei khinir porai aaj moi next video tu start korisu. Kynetown ekhon khubi dhuniya horu suburb and dekhi gom paise jodi konoba Harry Potter sai দেখিলে গম পাবো যে ইমান ধুনীয়া লাগিছে হ্যারি পটারের সিনস বিলাক ইয়াতে শুট হওয়ার নিচা লাগা নাইনে বারো একচুয়ালি হওয়া নাই বাট দেখাত মোৰ একদম সেই ভাইবটোৱে আহিছিল অলপ রিসার্চ করে গম পালো যে কাইনটনের একদম ওসরতে স্প্রিং ওয়াটার রিজার্ভ আছে গতি আমি তাত যাবলে প্ল্যান করলো মিনারেল স্প্রিং ওয়াটার বেসিক্যালি কিন্তু গিয়ে পেলে একচুয়ালি মাই ফ্রেন্ডস ওয়ে ভেরি এক্সাইটেড কিন্তু মই দেখিলো যে আমার ঘর পুরা দমকল এটার নিচে নাই গতি ইন্ডিয়াতে তো বহুতে বেশি কমন কিন্তু তাহাঁতর কারণে ইট ওয়াজ এ ভেরি বিগ ডিল উইচ ইজ কোয়াইট ফানি ফর মি বিকজ আমার প্রত্যেকের ঘরতে একটা দমকল আছে বলে কলে ভুল নহব বাট এনিওয়েজ বেলেগ বেলেগ কান্ট্রি বেলেগ বেলেগ কথা আমি তারপর আসছিলাম সরু পার্কখনত আৰু লাঞ্চ কৰোঁ বুলি বাট এটা পুৰা হাঁহৰ মানে এটা জাকে আমাক খেদিব ধৰিলে চ' আমি তাৰ পৰা পলাবলগীয়া হ'ল এনিৱেজ ইয়াৰ পিছত আমি যাম আমি একচুৱেলি একো ডেষ্টিনেশ্যন প্লেন বুলি ক'ব নোৱাৰি এইখন ৰিজনেল ভিক্টৰিয়া হয় খুব ধুনীয়া হয় ৰিজনেল ভিক্টৰিয়া আমি চ' ৰাস্তাই ৰাস্তাই গৈ আছোঁ জেগাত নতুন নতুন ওলাই গৈ আছোঁ চবৰে কাৰণে নতুন যদিও ইহঁত অষ্ট্ৰেলিয়াৰে হয় ইহঁতি কেতিয়াও ইয়ালৈ যোৱা নাই চ' এতিয়া আমি ক'লোঁ ভায়াডাক্ট বুলি এটা জেগা ভায়াডাক্ট বেচিকেলি দেখিছে সেই দীঘল ডাঙৰ ৱালখন এখন বহুত পুৰণা এটা ৱাল হয় পিলাৰ্জৰ মানে বহুত পুৰণা আৰ্কিটেকচাৰ হয় দেখাত খুব ধুনীয়া জেগাটো বহুত পিচফুল বহি পেলাই কোনোবাই যদি গান লিখা মানুহ আছে কোনোবা মিউজিচিয়ান আছে দিছ ইজ দ্য বেষ্ট প্লেচ আৰু কোনোবা যদি এনেই কবিতা লিখা বা এনেই ৰাইটিং কৰা মানুহ আছে তেওঁলোকৰ কাৰণেও দিছ ইজ চ' গুড বিকজ জাষ্ট লুক এট দিছ প্লেচ ইজ ইণ্ট ইট জাষ্ট আমেজিং এণ্ড চ' পিচফুল সৰুৰে পৰা হেৰি পটাৰ ফেন আছিলোঁ কাৰণে নেকি নাজানো প্ৰত্যেকটো পাৰ্টতে কাইনটাউনৰ মোক হেৰি পটাৰলৈহে মনত পৰিছে এই জেগাখন হগৱাৰ্টছ এক্সপ্ৰেছ যোৱা ট্ৰেইনখন যোৱা জেগাটোৰ নিচিনা লগা নাইনে বাৰু যদি কোনোবা কোনোবি হেৰি পটাৰ ফেন আছে তলত কমেণ্ট কৰিব হয়নে নহয় মই কোৱা কথাটো প্ৰত্যেকটো পাৰ্টতেই হেৰি পটাৰৰ মই চিন দেখা পাইছোঁ এনিৱেজ তাৰপিছত আমি ভাবিলোঁ এটা খুব ধুনীয়া জেগা যাম মোৰ ফ্ৰেণ্ডটোৱে ৰিচাৰ্চ কৰি ওলালে যে ওচৰতে এটা জেগা আছে চ' তালৈ যোৱাৰ আগতে আপোনালোকে ৰাস্তাটো চাওক কি ধুনীয়া আমাৰ ছানছেট হ'ব সময় হৈছে গতিকে খুব ধুনীয়া টাইমত আমি আন্দাজ দিছোঁ তাত গৈ পামগৈ ৰাস্তাৰ আশে পাশে ইমান কেংগাৰু মই লাইফত দেখা পোৱা নাই টু বি অনেষ্ট কিন্তু আই থিংক আজি আমাৰ লাকী খুব ভাল জেগা ধুনীয়া নেচাৰেলি ইমান বিউটিফুল মই এনেও আগতেও কৈছোঁ মই নেচাৰ খুব ভাল পাওঁ নেচাৰৰ মাজত ফুৰিবলৈ পালে থাকিবলৈ পালে মোৰ খুবেই ভাল লাগে মে বি অসমত জন্ম হোৱাৰ কাৰণেও সেইটো এটা হ'ব পাৰে কিন্তু চাওকচোন প্ৰত্যেকটো বস্তুৱে ইমান ধুনীয়া এনিৱেজ আমি নেক্সট ডেষ্টিনেশ্যনটো গৈ পাইছোঁগৈ এয়া চাওক অসমতো এনেকুৱা দৃশ্য হয়তো বহুত দেখিছে কিন্তু ইমান চফা হয়তো আপোনালোকে ক'তো বিচাৰি নাপাব প্ৰত্যেকটো পাৰ্টেই ক্লিন আৰু তাতে ছানছেটৰ সময়ত গৈ পাইছোঁ ইমান যে ধুনীয়া লাগিছে জেগাখিনি ইমানেই বেছি পিছল আছিলে মোৰ একেবাৰে গৈ সেইটো চব চাইডেনো কি আছে চাবলৈ মন আছিলে কাৰণ মোৰ লগৰ দুটা গৈ পালেগৈ কিন্তু মই ইমান ডেয়াৰ ডেভিল মানুহ নহয় গতিকে যিমানটো পাৰোঁ গ'লোঁ পিছল আছিলে কাৰণে ওচৰৰে মই পাথৰ তাত বহি অকলে সেই মুমেণ্টটো মই এনজয় কৰিলোঁ কেচকেটছ বুলি কয় এইটো ছানছেট হ'ব হৈছে ভাবিলোঁ এইটো লাষ্ট ষ্টপ কৰোঁ খুব ইভেণ্টফুল ডে ৰিজনেল ভিক্টৰিয়া আহিলোঁ আজি ইয়াৰনো ভিলেজ এৰিয়া বা ভিলেজ বুলি ক'ব নোৱাৰি কিন্তু ৰিজনেল ছাইটছবিলাক কেনেকুৱা ইমান ভাল লাগিলে এটা কাণ্ট্ৰি লাইফ মানে লিটাৰেলি আই উড লাইক টু বি হিয়াৰ চাম ডে টু বি অনেষ্ট আৰু ইমান ভাল লাগিছে হোপফুলি এনেকুৱা ধৰণৰ ট্ৰিপ আৰু কৰিবলৈ পাম কিমান কি কেনেকুৱা ভিডিঅ' হয় নাজানো কাৰণ বহুত পাহাৰ পকাবলগীয়া হৈছে গতিকে মই বেছি ভিডিঅ' ল'ব পৰা নাই ডিফিকাল্ট হয় বাট দিছ ইজ দ্য লাষ্ট ষ্টপ খুব ভাল লাগিছে আহি পেলাই চ' ভিডিঅ'টো ইয়াতে ক্লিক কৰিম মই ইয়াৰ পিছত আন্ডাৰ হ'ব উত্তৰত যাম ভাগৰো লাগিছে ভিডিঅ'টো কেনেকুৱা লাগিলে ক'ব যদি ভিডিঅ'টো চাই ভাল পালে টু লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব এণ্ড কমেণ্ট ৱেলকাম ইন এদাৰ ভিডিঅ' নেক্সট ৱিক এণ্ড টিল দেন বাই বাই